দৰং জিলাৰ দলগাঁও থানাৰ অন্তৰ্গত ওলুবাৰীত বহিছে জুৱাৰ ৰমৰমীয়া বজাৰ। জুৱাৰীবোৰ আকৌ এলাপেচা জুৱাৰী নহয়, ভয় নকৰে সাংবাদিক নতুবা আৰক্ষী প্ৰশাসনকো। সিহঁতৰ ওপৰত অচিন কাৰোবাৰ আশীৰ্বাদ থকাৰ বাবে বিনা দ্বিধাই চলাই আছে জুৱাৰ বজাৰ। অলপতে এই জুৱা চলি থকাৰ বাতৰি সংগ্ৰহ কৰিবলৈকৈ জুৱাৰীৰ আক্ৰমণৰ পৰা কোনোমতে প্ৰাণ লৈ সাৰিল এজন সংবাদ সেৱী। ঘটনাটো খোদ দলগাঁও থানাৰ অন্তৰ্গত ওলুবাৰীত। স্থানীয় লোকৰ অভিযোগ অনুসৰি জুৱাৰ বাতৰি সংগ্ৰহ কৰিবলৈ আহিছিল আবুল খায়ে নামৰ সংবাদ সেৱীজন। তেওঁ জুৱাৰ খাতিত প্ৰৱেশ কৰি বাতৰি সংগ্ৰহ কৰাৰ সময়তে অতৰ্কিতে আক্ৰমণ কৰে বৰুৱাঝাৰ গাঁৱৰ জুৱাৰী চুলতান আলীয়ে। জুৱাৰীটোৱে অশ্লীল গালি গালাজ পৰাৰ উপৰি ছুৰীৰে চকুত আঘাত কৰাৰ ফলত আহত হোৱা সংবাদ সেৱীজনে কোনোমতেহে প্ৰাণ লৈ ঘটনাস্থলীৰ পৰা পলায়ন কৰে। পিছত সংবাদ সেৱীজনৰ অভিযোগ মৰ্মে জিলাখনৰ আৰক্ষী অধীক্ষকে নিজেই আৰক্ষীৰ দল লৈ জুৱাৰ বিৰুদ্ধে অভিযান চলাই যদিও জুৱাৰীক ধৰিবলৈ সক্ষম নহ'ল। কিন্তু উক্ত স্থানত থকা জুৱাৰীৰ এখন ফিগো গাড়ীৰ চকা পামচাৰ কৰি জব্দ কৰে আৰক্ষীয়ে। জানিব পৰা মতে উক্ত ঘটনা সন্দৰ্ভত সংবাদ সেৱী আবুল খায়েৰে দৈপাম আৰক্ষী চকীত জুৱাৰীৰ বিৰুদ্ধে এক গোচৰ ৰুজু কৰে। দৰঙৰ লালপুলৰ পৰা আমিনুল হকৰ ৰিপৰ্ট, নিউজ নাইন। What happened? যিকোনো প্ৰকাৰে সংগ্ৰহ কৰিম বুলি মই কোৱাত জুৱাৰী চক্ৰই মোক বিভিন্ন ধৰণে গালি গালাজ কৰে আৰু তাৰ মাজৰ পৰা এজনে আহি মোক মানে মাৰধৰ কৰিবলৈ আৰম্ভ কৰে। ঘটনা সম্পৰ্কত ইতিমধ্যে মই দৈপাম আৰক্ষী চকীত গোচৰ ৰুজু কৰিছোঁ আৰু ঘটনাৰ খবৰ পাই আৰক্ষী অধীক্ষক মহোদয় ঘটনাস্থলীত আহি উপস্থিত হৈছিল আৰু আশ্বাস দিছে যে দুষ্ট চক্ৰৰ বিৰুদ্ধে জুৱাৰী চক্ৰৰ বিৰুদ্ধে তেওঁ দ্ৰুত ব্যৱস্থা ল'ব। আৰু মই এই চাগতে আৰক্ষী অধীক্ষক মহোদয়ক এটা অনুৰোধ জনাইছোঁ যে অকল দলগাঁওতে নহয় খাৰুপেটীয়া আৰু বিভিন্ন এলেকাত মুকলিমূৰীয়াকৈ জুৱা চলি আছে, গতিকে প্ৰশাসনে বিচাৰিলে সকলো একেবাৰে বন্ধ কৰি দিব পাৰিব। মোৰ অনুৰোধ, মোক আক্ৰমণ কৰিছে কোনো ধৰণৰ কথা নাই, মই আইনমতে ব্যৱস্থা ল'ম আৰু আৰক্ষী প্ৰশাসনৰ ওপৰত মোৰ সম্পূৰ্ণ বিশ্বাস আছে। মই আৰক্ষী অধীক্ষক মহোদয়ক এটা অনুৰোধ জনাইছোঁ যে যিকোনো পাকে প্ৰকাৰে আপোনালোকে ইচ্ছা কৰিলে জুৱাৰী চক্ৰক আপোনালোকে নাকি লগাব পাৰিব আৰু জুৱা খেল আপোনালোকে সম্পূৰ্ণৰূপে বন্ধ কৰি দিব পাৰিব, যিহেতুকে গোটেই এলেকাখনত তীৰ জুৱা মুকলিমূৰীয়াকৈ চলি আছে আৰু এই জুৱাৰী চক্ৰৰ বিৰুদ্ধে যেতিয়া মাত মাতিব যাওঁ তেতিয়াই জুৱাৰী চক্ৰই আমাক বিভিন্ন ধৰণে ভয়ভাবুকি দেখুৱাই আছে। আজিও মোক বিভিন্ন ধৰণে গালি গালাজ কৰিছে আৰু মোক খাই ল'ম বুলি কৈছে, গতিকে মোক কেতিয়া কি কৰে ঠিক নাই। অকল ময়ে যে আছোঁ এনেকুৱা নহয়, দলগাঁও সমষ্টিৰ অন্তৰ্গত বহুকেইজন সাংবাদিক আছে ইতিমধ্যে বাতৰি সংগ্ৰহ কৰিবলৈ যোৱা জুৱাৰী চক্ৰই তেওঁলোককো ভাবুকি প্ৰদান কৰিছে, গতিকে এই ক্ষেত্ৰত আৰক্ষী প্ৰশাসনে বিহিত ব্যৱস্থা লওঁ বুলি মোৰ বিশ্বাস।